কামাখ্যা মন্দিৰ পৰিসৰৰ ভিতৰত অৱস্থিত এক পুৰাতাত্ত্বিক স্থলী হৈছে নমঠ। এই নমঠ হৈছে এক চতুৰ্ভুজ আকৃতিৰ মৃন্ময় মন্দিৰ। দেৱোত্তৰ ভূমিৰ ওপৰত সজোৱা এই মন্দিৰত মাটিৰ বিভিন্ন নক্সা আৰু ফুলৰ চানেকি খোদাই কৰা আছে। অসমত এতিয়ালৈ পোৱা এইটোৱেই হৈছে একমাত্ৰ মৃন্ময় মন্দিৰ। আহোম স্বৰ্গদেউ শিৱসিংহই কৃষ্ণৰাম ভট্টাচাৰ্য নামৰ এগৰাকী পুৰোহিতৰ শিষ্যত্ব গ্ৰহণ কৰাৰ পাছত তেওঁকে কামাখ্যা মন্দিৰ পৰিচালনাৰ দায়িত্ব অৰ্পণ কৰিছিল। কৃষ্ণৰাম আৰু তেওঁৰ উত্তৰ পুৰুষক পৰ্বতীয় গোসাঁই নামে জনা যায়। এওঁলোকক মন্দিৰ পৰিচালনাৰ বাবে বহু মাটি বাৰী দান কৰা হৈছিল। পৰ্বতীয় গোসাঁয়ে নিজৰ ব্যক্তিগত পূজা পাৰ্বণ সম্পন্ন কৰিব পৰাকৈ আহোম স্বৰ্গদেৱে এই মন্দিৰটো সজাই দিছিল। কামাখ্যা মন্দিৰটো আচলতে সপ্তম শতিকা মানতে নিৰ্মাণ কৰা আছিল, কিন্তু সেইটো ভাগি যোৱাত নৰনাৰায়ণ আৰু শিলাৰায়ে 1565 চনত পুনৰ নিৰ্মাণ কৰে। আৰু একেদৰে হাজৰ হয়গ্ৰীৱ মাধৱৰ মন্দিৰটো শিলাৰায়ৰ পুত্ৰই 1583 চনত সেইটো পুনৰ নিৰ্মাণ কৰে। 1585 চনত পাণ্ডুনাথটো পুনৰ নিৰ্মাণ কৰে। এতিয়া সেইবিলাক নাই। বৃহত্তর গুৱাহাটীত ভালেমান মন্দির ভগ্নাবশতে হৈ আছে, প্রাক আহোম যুগের কোনো মন্দিরে বর্তি থকা নাই। সময়ৰ সোঁতত এই মন্দিৰৰ কিছু অংশ খহি গৈছে যদিও বৰ্তমানেও নিয়মিতভাৱে ইয়াত পূজা অৰ্চনা কৰা হয়। এই নমঠে আজিও প্ৰাচীন কামৰূপৰ ঐতিহ্য বহন কৰি আহিছে।